ৰাজ্যিক ছাত্ৰ আৰু যুৱ কল্যাণ উপদেষ্টা সমিতিৰ নতুন সদস্য সচিব হিচাপে আজি দায়িত্বভাৰ গ্ৰহণ কৰিলে পবিত্ৰ মাঘেৰিতাই আৰু মাঘেৰিতাৰ শুভেচ্ছা জ্ঞাপন কৰিলে বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলে আহক এইবাৰ আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক নয়নজ্যোতি ভূঞাৰ সৈতে হোৱা পবিত্ৰ মাঘেৰিতাৰ এক বিশেষ সাক্ষাৎকাৰ আৰু এই সাক্ষাৎকাৰত পবিত্ৰ মাঘেটাই প্ৰকাশ কৰিছে নতুন দায়িত্ব সন্দৰ্ভত তেওঁৰ কিছু মনৰ কথা আহক চাওঁ পবিত্ৰ মাৰ্ঘেৰিটাৰ সৈতে নয়নজ্যোতি ভূঞাৰ এক্সক্লুচিভ সাক্ষাৎকাৰ ছাত্ৰ আৰু যুৱ কল্যাণ বিভাগৰ সদস্য সচিব হিচাপে নতুন সদস্য সচিব হিচাপে পবিত্ৰ মাৰ্ঘেৰিটাক দায়িত্ব অৰ্পণ কৰা গৈছিলে আৰু আজি আনুষ্ঠানিকভাৱে তেওঁ নিজৰ কাৰ্যালয়ত উপস্থিত হৈ সেই দায়িত্ব গ্ৰহণ কৰিছে প্ৰথমতে আমি প্ৰাগ নিউজৰ তৰফৰ পৰা আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু প্ৰথমতে ক'বলৈ গ'লে এটা কথা যে আপুনি যিখন চিটত বহিছে এইটো হট চিট বুলি কোৱা যায় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা একালত ইয়াত আছিলে দেৱব্ৰত শইকীয়া আছিল লক্ষ্য কোঁৱৰ আছিল এনেধৰণৰ বহুখিনি ব্যক্তি ইয়াত আছিল প্ৰথম সপোনটো বা কেনেকুৱা ধৰণৰ আজি এই চকীখনত বহি কেনেকুৱা এটা আপুনি ৰাইজবাসীক কি ক'ব বিচাৰিব মানে প্ৰথম কথা এটা কথা কিন্তু যদি সঁচাকৈ ক'বলৈ গ'লে মই খুব অভিভূত হৈছোঁ কাৰণ যিখন আসনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ এদিন নিজে বহিছিল প্ৰথমগৰাকী সদস্য হৈছে সচিবৰূপে আৰু তেখেত মুখ্যমন্ত্ৰী হৈ আমাক তেখেতৰ সেই আগৰ আসনখনত যেতিয়া যোগ্য বুলি ভাবি আমাক মনোনীত কৰিলোঁ এই কথাটোৱে আচলতে ইমান দিনে কাম কৰি অহাৰ এটা চাৰ্টিফিকেট যেন লাগিল মোৰ যে মোৰ প্ৰতি যিটো আস্থা তেখেত তথা আমাৰ চৰকাৰ বিমল বৰাৰ নেতৃত্বাধীন আমাৰ বিভাগ আৰু মূলতঃ ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ যি বৃহৎ পৰিয়ালৰ মোৰ মাৰ্গদৰ্শকসকল তেখেতসকলৰ প্ৰতি মই কৃতজ্ঞ আৰু ইয়াত আপুনি কোৱাৰ দৰেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ পৰা বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়ালৈকে প্ৰণৱ গোস্বামী কল্যাণ গগৈ ৰেকিবুদিন আমেদ মানৱ ডেকাৰ পৰা লক্ষ্য কৰোঁলৈকে বহুকেইগৰাকী নিজৰ নিজৰ ক্ষেত্ৰত সফল ৰাজনৈতিক কৰ্মী যি বিধায়ক মন্ত্ৰী বা মুখ্যমন্ত্ৰী পদতো অসীন হৈ আছে তেখেতসকলৰ যি লিগেচি তেওঁলোকে যিটো কাম কৰি থৈ গৈছে সেইখিনি আগুৱাই নিবলৈ মই চেষ্টা কৰিম আৰু মোৰতো সৌভাগ্যই যে আমাৰ অধ্যক্ষ এই উপদেষ্টা সমিতিৰ অধ্যক্ষ মুখ্যমন্ত্ৰী জনা নিজেই গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ মাৰ্গদৰ্শনত আমি কাম কৰি যাম আৰু আমাৰ নিজৰ কিছু সপোন আছে আমি আলোচনা কৰিম আৰু যিহেতু বিগত তিনিটা দশক জুৰি শদিয়াৰ পৰা ধুবুৰীলৈকে দুইটা উপত্যকাত আমি সাংস্কৃতিকভাৱে সামাজিকভাৱে বিভিন্ন কাম কৰি প্ৰতিটো অঞ্চললৈ গৈছোঁ আৰ্থ সামাজিক দিশবিলাকৰ আমাৰ কিছু অভিজ্ঞতা আছে যুৱ ছাত্ৰ সমাজৰ লগত আমি তিনিটা দশক কাম কৰিছোঁ গতিকে সেই অভিজ্ঞতাৰে আমাক কাম কৰাত সহজ হ'ব মই এই চেগতে আমাৰ জনপ্ৰিয় প্ৰাগ চেনেলৰ জৰিয়তে ছাত্ৰ যুৱ সমাজৰ সহযোগিতা বিচাৰিছোঁ অভিভাৱক শিক্ষাগুৰুসকলৰ সহযোগিতা বিচাৰিছোঁ এতিয়া ধৰক সততে ৰাইজৰ মাজত এইটো এটা কৌতুহল আহে আপোনাক এজন সাংস্কৃতিক কৰ্মী হিচাপে আজি দশক দশক ধৰি অসমবাসীয়ে চিনি পাই আহিছে ইয়াৰ আগতে আপুনি জ্যোতি চিত্ৰ বনৰ অধ্যক্ষ হিচাপে কাম কৰিছিলে গতিকে এজ এ কালচাৰেল পাৰ্চন আপুনি এজন আছে বা এতিয়াও হয় তেনেকুৱা ধৰণৰ দায়িত্ব পালন কৰি আহিছে কিন্তু এইবাৰ স্পৰ্টছৰ লগত আপোনাক আকৌ ইয়াতে দায়িত্ব দিয়া গৈছে কেনেকুৱা দেখিছে যে সমন্বয়টো কেনেকৈ ৰক্ষা হ'ব নে কিবা ডিফিকাল্টিজ আহিব নেকি ভাৰসাম্যটো কেনেকৈ ৰক্ষা কৰি যাব তেনেকুৱা কথা নাই আচলতে সপোন লাগে যিকোনো ক্ষেত্ৰত জীৱনে প্ৰত্যেকটো ক্ষেত্ৰতে প্ৰত্যেকগৰাকী মানুহক অভিজ্ঞ কৰি তোলে এতিয়া সংস্কৃতিৰ পৰা ক্ৰীড়ালৈকে বা ৰোড ছেফ্টিৰ পৰা মই যিটো ক'লোঁ কেৰিয়াৰ নিৰ্মাণলৈকে এইবিলাক ক্ষেত্ৰত এগৰাকী সাধাৰণ নাগৰিক হিচাপে প্ৰত্যেক মানুহকে প্ৰকৃতিয়ে এটা অভিজ্ঞতা দিয়ে সাংস্কৃতিক ক্ষেত্ৰত মই দীৰ্ঘকালীন কাম কৰি আছিলোঁ যদিও মই ক্ৰীড়া ক্ষেত্ৰৰ বহিৰ্ভূত নহয় মই কেৰিয়াৰ নিৰ্মাণ বা ৰোড ছেফটিৰ দৰে কিছুমান অভিযানৰ বহিৰ্ভূত নহয় এতিয়া মই ভাবোঁ যে কম সময়ৰ ভিতৰতে প্ৰশাসনিক যিটো এগৰাকী ক্ৰীড়া বা অন্য ক্ষেত্ৰৰ প্ৰশাসনিক এগৰাকী কৰ্মী যে সেই ক্ষেত্ৰত এটা স্পেচিয়েলিষ্ট বিশেষজ্ঞ হ'বই লাগিব বুলি কথা নাই তেওঁৰ সপোন থাকিব লাগিব তেওঁ বুজি পাব লাগিব আৰু মই ভাবোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত আমি গোটেইকেইটা দিশ আমি সামৰি ল'ব পাৰিম আৰু পুনৰবাৰ কৈছোঁ এই যিটো আমাৰ বিভাগ কেৱল ক্ৰীড়াকেন্দ্ৰিক নহয় ক্ৰীড়া আমাৰ প্ৰধান অংগ ক্ৰীড়াৰ সমান্তৰালভাৱে অন্যান্য দিশো আছে মই মাত্ৰ দুটা কথা সুধি পেলাই আপোনাৰ পৰা বিদায় ল'ম প্ৰথম কথাটো হৈছে যে বিগত সময়ছোৱাত আমি দেখিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেতিয়া মুখ্যমন্ত্ৰী আছিলে এই বিভাগটোৱে যথেষ্টখিনি কাম কৰিছিলে বহুখিনি ইণ্টাৰনেশ্যনেল ইভেণ্টছ ইয়াত হৈছিলে গুৱাহাটীত আৰু তেওঁ যি দেশৰ ক্ৰীড়াৰ ৰাজধানী গুৱাহাটী কৰাৰ যিটো সপোন আছিলে বহুখিনি আমি অকণমান দেখিছিলোঁ যে তাত এটা ষ্টেপ ফৰৱাৰ্ড হৈছিলে অকণমান আগবাঢ়ি গৈছিলে আপোনাৰ কিবা ৰোডমেপ তেনেকুৱা ধৰণৰ আছে আজি প্ৰথম দিনাখনেও হয়তো ক'বলৈ অসুবিধা হ'ব কিন্তু তথাপিও কেনেভাৱে দেখিছে নতুন মাত্ৰাত কেনেকৈ আগুৱাই নিব আপুনি চাওক এইখিনিত আমি কৃতজ্ঞতা জনাব লাগিব আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মহোদয় এসমৰ কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱ এসমৰ ক্ৰীড়া ৰাজ্যিক ক্ৰীড়া মন্ত্ৰী আমাৰ নৱ কুমাৰ দলে ডাঙৰী আৰু আমাৰ তেতিয়াৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতসকলৰ নেতৃত্বত বিগত চৰকাৰখনে অন্যান্য দিশৰ লগতে ক্ৰীড়াৰ ক্ষেত্ৰৰো প্ৰভূত উন্নতি সাধন কৰি গৈছে তাৰ পূৰ্বৱৰ্তী চৰকাৰবিলাকেও কাম কৰিছিল ক্ৰীড়াৰ ক্ষেত্ৰত আৰু আমি নিশ্চিত যিহেতু নিজেই ক্ৰীড়াৰ লগত জড়িত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু আমাৰ বিমল বৰাদেৱৰ ক্ৰীড়াৰ ক্ষেত্ৰৰ লগত জড়িত তেখেতসকলৰ মাৰ্গদৰ্শনেৰে আমি ভাবোঁ এটা খুব সুন্দৰ দিশত আমি আগুৱাই যাম এতিয়া যিটো গতিত আমাৰ ক্ৰীড়া গৈছে আমি নিশ্চিত যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিমল বৰাৰ নেতৃত্বত এই গতিত ত্বৰান্ন্বিত হ'ব একদম শেষত এতিয়া এটা কথা লৈ আহোঁ যে বাজেট এইবাৰ যথেষ্ট ধৰা গৈছে প্ৰায় এইটো বিত্তীয় বৰ্ষত এহেজাৰ কোটিৰ বাজেট ধৰা গৈছে বাৱন্নখনকৈ ষ্টেডিয়াম নিৰ্মাণৰ পৰিকল্পনা আপোনালোকে কৰিছে আৰু মই এই কথাটো এইকাৰণে আহিছোঁ যে এই যিটো এছ এল চি ইয়াত ফাণ্ড ফ্ল'টো যথেষ্ট থাকে সদায় সেইকাৰণে মই কৈছিলোঁ আগতেই যে এইটো এটা হট চিট বুলি কোৱা যায় টকা পইচাৰ পৰা আদি কৰি সা সন্মান সকলোৱে ইয়াত আছে মাজে মাজে এইটো অভিযোগ উঠে যে ইয়াৰ ক'ৰবাত নহয় ক'ৰবাত ফাণ্ডটো ডাইভাৰ্ট হৈ দুৰ্নীতি অলপ অলপ সংঘটিত হয় এই ক্ষেত্ৰত আপুনি কেনেধৰণৰ মনিটৰিঙৰ এটা ব্যৱস্থা কৰিব জ্যোতিষ চিত্ৰৱনতো মই ইতিমধ্যে কাম কৰি আছোঁ আপোনালোকে জানে জ্যোতিষ চিত্ৰবনত আমি বহু কাম কৰিছোঁ যিবিলাক সম্পূৰ্ণ স্পষ্ট প্ৰাঞ্জল কোনো ধৰণৰ লোকধাক নাথাকে কাৰণ ৰাইজৰ পইচা ৰাইজ আমি খালী তাত আগবঢ়াই নিয়া এগৰাকী ব্যক্তিহে গতিকে আমাৰ ইয়াত কি কাম হ'ব আমাৰ প্ৰত্যেকগৰাকী কৰ্মচাৰী সাংবাদিক আমাৰ ক্ৰীড়াক্ষেত্ৰৰ লগত জড়িত সংস্থা ব্যক্তি ৰাইজ সকলোৱে গম পাব গতিকে ইয়াত লোকধাক নাই আৰু আমাৰ চৰকাৰ সদায় দুৰ্নীতিমুক্তভাৱে আগবাঢ়ে আৰু যদি কিবা ভুল থাকে আমাৰ অসমবাসী ৰাইজ আপোনালোক সাংবাদিক বন্ধুসকলে সদায় দেখুৱাই দিব আমি তাক শুদ্ধ কৰিমেই ইয়াত কোনো ধৰণৰ আত্মৰ্যদাৰ কথা নাহে ভুল হ'লে সমালোচনাৰ থল থাকিলে ইতিবাচক সমালোচনা কৰিবলৈ সংবাদ মাধ্যম আছে সংশ্লিষ্ট ক্ৰীড়া আমাৰ সংস্থাবিলাক আছে তেখেতসকলে যেনেকৈ থাকিব শেষত মই আকৌ এবাৰ প্ৰাগ নিউজৰ তৰফৰ পৰা প্ৰাগ পৰিয়ালৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনাৰ ভৱিষ্যত জাৰ্ণিটো শুভ হওক দেৱজিত ভাই আমি ষ্টুডিঅ'লৈ উভতি গৈছোঁ সেই আছিল পবিত্ৰ মাৰ্গেৰিতা আৰু তেওঁ আজিৰ পৰা এছ এল চিৰ নতুন সদস্য সচিব হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিব